মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি গুৰু শংকৰদেৱৰ তিৰোভাৱ তিথিৰ উপলক্ষে মই তোমালোকক গুৰুজনাৰ অৱতাৰী লীলাৰ ওপৰত থুলমূলকৈ তোমালোকক ক'বলৈ ওলাইছোঁ। অসমৰ ধৰ্ম, বৰ্ণ, জাতি নিৰ্বিশেষে অসমীয়া জাতিৰ ভেটি প্ৰতিষ্ঠা কৰি থৈ যোৱা মহাপুৰুষ শংকৰদেৱৰ তুলনা অতিকৈ বিৰল। তেওঁ এক শৰণ ভাগৱতী ধৰ্ম মতবাদীৰে অসমীয়া জাতিক জিলিকাই তুলিছিল। তেওঁৰ গীত মাত, নাট, ভাওনা, কলা সংস্কৃতিৰ যোগেদি জনসাধাৰণৰ মনত সামাজিক চেতনা আৰু দায়িত্ববোধ, অস্পৃশ্যতা কুসংস্কাৰবিহীন কৰি সাম্য মৈত্ৰীৰ ভাৱ জগাই তুলিছিল। তেওঁৰ সুন্দৰ নীতিৰে আৰু ধৰ্মত সকলোৰে সমান অধিকাৰেৰে সমাজক শুদ্ধ নিকা কৰি থৈ গৈছে। শংকৰদেৱৰ ভক্তি ধৰ্মত নবিধ ভক্তিৰ মাজত শ্ৰৱণ কীৰ্তনক মুখ্য স্থান দিয়া হৈছে। বিভিন্ন পৰিস্থিতিৰ আৰু ঘটনাৰ মাজেদি শৃংগাৰ ৰস, হাস্য ৰস, বীৰ ৰস, কৰুণ ৰস, বিভৎস ৰস, অদ্ভুত ৰস আদি একাধিক ৰসৰ সমাৱেশ ঘটিছে যদিও এইবোৰৰ ঊৰ্ধত প্ৰকাশিত হৈছে মাথো ভক্তি ৰস। গুৰুজনাৰ প্ৰধান উদ্দেশ্যই আছিল ভক্তি ধৰ্ম প্ৰচাৰ, আৰু এই গুৰুজনাই জন্মগ্ৰহণ কৰিছিল শিৰোমণি ভূঞা বংশত। গতিকে তোমালোকক মই থুলমূলকৈ ক'বলৈ ওলাইছোঁ শংকৰদেৱৰ নাম কিয় শংকৰ ৰখা হৈছিল। হিন্দু ধৰ্মৰ প্ৰাচীন তথা প্ৰধান দেৱতাসকলৰ ভিতৰত অন্যতম হৈছে শিৱ। অতি প্ৰাচীন কালৰে পৰা শৈৱ, শাক্ত আৰু বৈষ্ণৱ এই তিনিটা ধৰ্ম অসমত চলি আহিছিল। কালিকা পুৰাণৰ সময়ত অসমত শৈৱ ধৰ্মই যথেষ্ট প্ৰতিপত্তি লাভ কৰিছিল, আৰু এই বিগ্ৰহ লিংগবোৰেও অসমত শৈৱ ধৰ্মৰ প্ৰাচীনত্বৰ লগতে জনপ্ৰিয়তাৰ ইংগিত বহন কৰিছে। চৰিত পুথিৰ পৰা জানিব পাৰি যে শিৰোমণি কুসুম্বৰ ভূঞাৰ বহুদিনলৈ সতী সন্ততি নাছিল। তেওঁ শিৱক আৰাধনা কৰিছিল। শিৱক আৰাধনা কৰাৰ ফলত তেওঁৰ ভক্তিত সন্তুষ্ট হৈ পুত্ৰ সন্তান লাভ কৰিছিল। সেইবাবে কুসুম্বৰ ভূঞাই পুত্ৰৰ নাম ৰাখিলে শংকৰ। এয়াই প্ৰমাণ কৰে যে শংকৰৰ গাত শিৱৰ প্ৰভাৱ বাৰুকে পৰিলক্ষিত হোৱা দেখা যায়। সেইবাবে ৰামৰায়ৰ গুৰুলীলাত শংকৰদেৱক শিৱৰ অৱতাৰ বুলিও কোৱা হয়। যি সময়ত দেশত পাপ, হত্যা, হিংসা, বিদ্বেষ আদিয়ে মানৱ সমাজৰ বৃদ্ধি হয়, সেই সময়তে ভগৱানৰ বিভিন্ন ৰূপত অৱতাৰণ কৰে। সেইবাবেই কেৰালাত আদিশংকৰৰূপে, পাঞ্জাৱৰ নানকদেৱ, বংগদেশত চৈতন্যৰূপে, অসমত শংকৰদেৱৰূপে সাক্ষাৎ প্ৰভুৰ অৱতাৰণ হয়। আৰু এই গুৰুজনা অৱতাৰণ হয় 1371 শকৰ আহিন মাহৰ শুক্লা দশমী তিথিৰ বৃহস্পতিবাৰ মাজনিশা 1449 চনৰ নগাঁৱৰ বৰদোৱা আলিপুখুৰীত। ভগৱান শ্ৰীকৃষ্ণ শিশুলীলাৰ লগত শংকৰৰ কিছু মিলো পৰিলক্ষিত হয়। প্ৰবাদমতে জনা যায় শংকৰদেৱৰ জন্মৰ কেইদিনমান পিছতে হেনো শংকৰে কান্দি কান্দি মাটিত বাগৰি পৰিছিল আৰু ভৰিয়ে আচাৰি আচাৰি বিচনাখন পেলাই দিছিল। আকৌ জন্মৰ 9 দিনৰ দিনা মাতৃৰ সত্যসন্ধা আৰু চান্দেৰী আইৰ ওচৰতে শুই থকা শংকৰক এডাল ফেটি সাপে ফনা মেলি ধৰি থকা দেখি চান্দৰীয়ে ভয় খাই লৰালৰিকৈ আচৰিত হৈ আঠে পেঠে সাৱটি ধৰাত সাপডাল হেনো অদৃশ্য হৈ পৰিছিল। এনেদৰে মায়া দেখুৱাই শংকৰ আঁঠুকাঢ়িব পৰা হ'ল। শিশুকালতেই শংকৰৰ তেওঁৰ পিতৃ মাতৃ দুয়োগৰাকীৰ মৃত্যু ঘটে। মৃত্যুত পিতৃৰ মাতৃৰ মৃত্যুত খেৰসুতি আয়ে শিশু শংকৰক তুলি তালি ডাঙৰ কৰিলে। কিন্তু বালকে ক্ৰমে দিন ৰাতি ধেমালি কৰি লগৰীয়াৰ লগত কোটোৰা খেল, ভাটা খেল আদি গৰু চৰোৱা
আদিৰে তেওঁ ভ্ৰমি ফুৰিছিল। আনকি জকালি ব্ৰহ্মপুত্ৰ নদত খাটনি নাদৰিও তেওঁ লগৰীয়াৰ সৈতে ৰং ধেমালি কৰি সময় কটাইছিল। এনেদৰে তেওঁ 12 বছৰলৈকে খিটিঙালি কৰি ঘূৰি ফুৰিছিল। আৰু এনেদৰে খিটিঙালি কৰি ঘূৰি ফুৰাত বুঢ়ী আয়ে শংকৰক মহেন্দ্ৰ কণ্ডলি নামে এজন গুৰুৰ তলত নাম লগাই দিয়ে। শংকৰে আকাৰ ইকাৰ অৰ্থাৎ স্বৰবৰ্ণ আৰু ব্যঞ্জনবৰ্ণখিনি শিকিয়ে এটি কবিতা লিখি গুৰুক আচৰিত কৰি তুলিলে। আকাৰ ইকাৰ নোহোৱা কবিতাটোৱেই হ'ল কৰতল কমল কমল দল নয়ন ভৱ দৱ দহন গহন বন শয়ন নপৰ নপৰ পৰ সতৰত গময় সভয় মভয় ভয় মমহৰ সততয় শৰতৰ বৰষৰ হতদশ বদন খগচৰ নগধৰ ফনধৰ শয়ন জগদঘ মপহৰ ভৱ ভয় তৰণ পৰপদ লয় কৰ কমল লজ নয়ন। এই কবিতাটো শুনি গুৰুৱে তপত মানিছিল। শংকৰে কিন্তু লগৰীয়াৰ লগত খিটিঙালি কৰি ঘূৰি ফুৰিবলৈ এৰা নাছিলে। এদিনাখনৰ কথা, জহকালি ব্ৰহ্মপুত্ৰ নদীত তেওঁ সাঁতুৰি নাদুৰি আছিল। এনেতে এটি শিহুৰ লগত তেওঁ পানীত বুৰ মাৰি মাৰি ধেমালি কৰি উজাইছিল। আকৌ লখংগৰ লগত তেওঁ হাবিলৈ গৈ হৰিণ এটি ধৰি আনি কিছু সময় ৰং ধেমালি কৰি হৰিণটোও এৰি দিছিল। কেতিয়াবা আকৌ বতা চৰাইৰ সৈতেও খেলিছিল, ধেমালি কৰিছিল আৰু লগৰীয়াবোৰে চৰাই পোৱালীক কষ্ট দিব খুজিলে তেওঁ বাধা দিছিল আৰু বতা চৰাইক তেওঁ এৰি দিছিল। এদিন ব্ৰহ্মপুত্ৰ নদীত ভাদ মাহত বহু সময়লৈ পানীৰ তলত বুৰ মাৰি পানীৰ তলতে ডুব গৈ আছিল। অকল সেয়াই নহয়, তেওঁ ব্ৰহ্মপুত্ৰ সাঁতুৰিও পাৰাপাৰ হৈছিল। তাকে দেখি গুৰুৱে হতবাক হৈছিল। আনকি নিজকে এদিন প্ৰকাণ্ড খাৰগৰুৰ পৰাও ৰক্ষা কৰিছিল। এনেকৈয়ে এটা এটাকৈ নানা ধৰণৰ শংকৰৰ লীলা দেখিবলৈ পোৱা গৈছিল। শংকৰ কেতিয়াৰ পৰা শংকৰদেৱ হ'ল, তোমালোকক এইখিনি কথাও মই তোমালোকক জনাই থওঁ। শংকৰদেৱ কেতিয়াৰ পৰা হ'ল, যেতিয়া গুৰু মহেন্দ্ৰ কণ্ডলিত খেৰখুটিয়ে নাম লগাই দিয়ে তেতিয়া গুৰু গৃহত তেওঁ অহা যোৱা কৰি থাকে আৰু গুৰু মহেন্দ্ৰ কণ্ডলি এটি আচৰিত দৃশ্যাৱলী দেখিবলৈ পালে গুৰুৱে। শংকৰে লগৰীয়াবোৰৰ লগত খেলি ফুৰোঁতে আৰু গুৰুগৃহত নতুবা নিজ গৃহত থকা সময়ত কিছুমান আচৰিত আচৰিত ঘটনাৰ দৃশ্য দেখা পোৱা গৈছিল। তাৰোপৰি আকাৰিকাৰ শিকিয়াই কৰতল কমল কমল দল নয়ন কবিতা লিখি আচৰিত কৰাইছিল। এনেধৰণে তেওঁ বহুত আচৰিত আচৰিত দৃশ্য দেখিবলৈ পাইছিল। এদিনাখনৰ কথা, এদিন গুৰুৱে পঢ়াই উঠি ছাত্ৰসকলক পাঠশালা এৰি পঢ়াশালীৰ পৰা বিদায় দিছিল আৰু সকলো ছাত্ৰ ছাত্ৰবাসলৈ গৈছিল। কিন্তু শংকৰে ছাত্ৰবাসলৈ যোৱা নাছিল। গুৰুৱে শংকৰক বিচাৰি বিচাৰি পঢ়াশালী পালেগৈ। তাত গৈ এটি ভয়ানক দৃশ্য দেখা পালে। পঢ়াশালীৰ ভিতৰত ৰ'দ পৰা ঠাই এডোখৰত শংকৰ শুই আছে। তেওঁৰ মূৰৰ ওপৰত বিয়াগুং সৰ্প এডালে ফনা মেলি গাত চাহ দি ৰৈ আছে। কিন্তু শংকৰৰ সাৰসুৰেই নাছিল। এই দৃশ্যই যেন গুৰুক আশ্চৰ্য কৰি তুলিলে। তেওঁ ভয়ত থৰ থৰকৈ কঁপিবলৈ ধৰিলে। তেতিয়া গুৰুৰ মনত বিশ্বাস জন্মিল যে শংকৰ এজন সাধাৰণ ব্যক্তি নহয়, এজন অসাধাৰণ ব্যক্তি। কোনো দেৱতাৰ ৰূপ লৈ তেওঁ জন্মগ্ৰহণ কৰিছেহি। তেতিয়াৰ পৰাই শংকৰক দেৱ শব্দটো লগাই দিয়া হ'ল। তেতিয়াৰ পৰাই সকলোৱে শংকৰদেৱ বুলিয়ে মাতিবলৈ ল'লে। এইজনা শংকৰদেৱৰ বৈচিত্ৰ্যপূৰ্ণ জীৱন কাহিনী অসমীয়া জাতিৰ সাহিত্য দৰ্শন কলাকৃষ্টিৰ আদি সকলো দিশতে প্ৰভাৱ পেলাবলৈ ধৰিলে। এইজনা গুৰুৱে জাতিভেদে বিচাৰ নকৰাকৈয়ে সকলোকে একতাৰ দলিৰে মিলা প্ৰীতিৰে
চলিবলৈ শিকাই থৈ গৈছে অসমীয়া জাতিক। সকলো ক্ষেত্ৰতে তেওঁৰ অৱদান চিৰযুগমীয়া। এই অপূৰ্ব সমন্বয়ৰে গঢ়ি তোলা শ্ৰীমন্ত শংকৰদেৱৰ কৃতিত্ব আৰু তেৰাই হ'ল পূৰ্ব ভাৰতৰ প্ৰথম দাৰ্শনিক ধৰ্ম দৰ্শনৰ জন্মদাতা ঈশ্বৰৰ এক অৱতাৰী ৰূপ শংকৰদেৱ। তেওঁৰ এই বজ্ৰাৱলী ভাষাত ৰচনা কৰা অসমীয়া সমাজৰ নাট ভাওনাৰ ৰূপত আজিও বিভিন্ন সত্ৰসমূহৰ নাম ঘৰে ঘৰে চৰ্চিত আৰু প্ৰদৰ্শিত হৈ আছে আৰু অসমীয়া সংস্কৃতি, ধৰ্ম, দৰ্শন তথা সমাজ জীৱনত আগবঢ়াই নিয়া মহান অৱদান এই নামঘৰেই আমাৰ সকলোৰে চিৰপূজ্য। শংকৰদেৱ কেৱল ধৰ্মপ্ৰচাৰক বা ধৰ্মগুৰুৱেই নহয়, তেওঁৰ বিস্তৃত জীৱন হ'ল এক মহান সংস্কৃতি। এই মহান সংস্কৃতি প্লাৱনে সমাজক বিধৌত কৰিবৰ বাবে যি সমলৰ প্ৰয়োজন, সেই সমল তেৰাৰ অন্তৰতেই বিৰাজমান। এক শ্ৰেণীহীন, বৰ্ণহীন, প্ৰগতিশীল সমাজ প্ৰতিষ্ঠাৰ লক্ষ্যেৰে তেওঁ ৰচনাৰাজিৰ সৰ্বোকৃষ্ট ৰসোত্তীৰ্ণ সাহিত্যলৈ উত্তৰণ ঘটাই সকলোকে সন্মান আৰু মৰ্যাদা প্ৰদান কৰি একতাৰ দোলেৰে বান্ধি পেলালে। এই অতুলনীয় সাংস্কৃতিৰ কৰ্মেৰে গণসংযোগ স্থাপন কৰি অসমীয়া সমাজক গঢ় দিওঁতা এই গুৰুজনাৰ পবিত্ৰ তিৰুভাৱ তিথিত তেওঁৰ শ্ৰীচৰণত সশ্ৰদ্ধ প্ৰণিবাদ জনাইছোঁ। গুৰুজনাৰ কীৰ্তন ঘোষাৰ পৰা মই তোমালোকক প্ৰাৰ্থনা আদি গাই শুনাইছোঁ। তুমি শ্ৰীত বৃত্তি মোৰ প্ৰবৰ্তক নাৰায়ণ, তুমি নাথ মই নাথ বন্ত চৰণ সত্ৰৰ ছায়া দিয়া দূৰ কহ কহৰা দয়া মোক ভগবন্ত, তুমি মোৰ অন্তৰ্যামী তজুভৃত হৈলোঁ আমি, জানি কৃপা কৰাৰি শিকেশ দান্তে তৃণ তুলিল যি মতে সেৱাতৰ দিয়া মোক হে দেশ, তুমি ভক্ত কল্পতৰু বাহিৰে ভিতৰে গুৰু, তুমি বিনে নাহি কৃপা কৰো যে হৰি চৰণ তৰক্ষা কৰি দিয়া মোক সেৱাৰ সাৰ, তুমি হৰি কৃপাময় বাহিৰত গুৰু ৰূপে অনুগ্ৰহ কৰিয়াছা মোক।
যামি গুরু রূপে তাকে সত্য করা মুজু নামে সদারতি হোক তজু নামে সদা রতি হোক না জানু আবাহন না জানু বিসর্জন পূজা মন্ত্র না জানু কিঞ্চিত এতেকে পরমেশ্বর দাস হইলু শরণর মুরগতি খাধিবে উচিত মুরগতি খাধিবে উচিত কৃষ্ণ প্রভু।